নমস্কাৰ ছাৰ বাইদেউসকল আমি যিহেতু চৰকাৰী কৰ্মচাৰীসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰ আপোনালোকৰ মাজলৈ লৈ আহোঁ সেয়েহে আমাৰ মাজৰে এনেকুৱা ধৰক বহুতো কৰ্মচাৰী আছে নাইবা তেওঁলোকৰ ঘৰৰ মানুহ আছে যিসকলে অনুকম্পামূলক নিযুক্তি পাবলৈ গৈ আছে আৰু সেই সম্পৰ্কে ৰাজ্য চৰকাৰৰ সিদ্ধান্তক প্ৰথাহান জনাই সোতৰ প্ৰাৰ্থীয়ে কাষ চাপিছিল ন্যায়ালয়লৈ আৰু আমি আপোনালোকক সেই অনুকম্পামূলক নিযুক্তিৰ এটা খবৰ দিবলৈ ওলাইছোঁ য'ত সোতৰ তাৰিখলৈ বঞ্চিত প্ৰাৰ্থীৰ সপক্ষত উচ্চতম ন্যায়ালয়ে ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত অনুকম্পামূলক নিযুক্তিৰ ক্ষেত্ৰত প্ৰাৰ্থীসকলক উচ্চ ন্যায়ালয়ে সকাহ প্ৰদান কৰে অনুকম্পামূলক নিযুক্তিৰ পৰা বঞ্চিত প্ৰাৰ্থীৰ আবেদনৰ শুনানি গ্ৰহণ কৰি দি গুৱাহাটী উচ্চ ন্যায়ালয়ে অনুকম্পামূলক নিযুক্তিৰ বিষয়টো বিবেচনা কৰিবলৈ নিৰ্দেশ দিয়ে উল্লেখ যে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে জলসিঞ্চন বিভাগ জলসম্পদ বিভাগ আদিকে ধৰি বহু বিভাগত প্ৰায় এক হাজাৰতকৈ অধিক প্ৰাৰ্থীয়ে অনুকম্পামূলক নিযুক্তিৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাই আহিছিল কিন্তু অনুকম্পামূলক নিযুক্তি প্ৰক্ৰিয়াৰ বাবে কাৰ্যালয় স্মাৰকত চৰকাৰে নতুন নতুন ধাৰা সন্নিৱিষ্ট কৰাত নিযুক্তি লাভৰ পৰা বঞ্চিত হৈ আহিছিল ৰাজ্য চৰকাৰৰ এনে সিদ্ধান্তক প্ৰত্যাহ্বান জনাই সত্ৰগৰাকী প্ৰাৰ্থীয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল উল্লেখ যে অনুকম্পামূলক নিযুক্তি সন্দৰ্ভত বিগত দুহেজাৰ পোন্ধৰ চনত কাৰ্যালয় স্মাৰকৰ এক নং দফা সন্নিৱিষ্ট কৰা হৈছিল যে যিসকল চৰকাৰী কৰ্মচাৰীয়ে চাকৰিৰ কাৰ্যকাল তিনি বছৰতকৈ বেছি আছে সেইসকল কৰ্মচাৰীৰ পৰিয়ালৰ লোকক অনুকম্পামূলক নিযুক্তি দিয়া হ'ব আনহাতে যিসকল কৰ্মচাৰীৰ চাকৰি কাৰ্যকাল তিনি বছৰতকৈ কম সময় আছে তেনে ক্ষেত্ৰত অনুকম্পামূলক নিযুক্তি দিয়া নহয় চৰকাৰৰ এনে নিযুক্তিৰ পাছত ভুক্তভোগী প্ৰাৰ্থীসকলে উচ্চ ন্যায়ালয়ত দ্বাৰস্থ হৈছিল আৰু উচ্চ ন্যায়ালয়ে তেওঁলোকৰ সপক্ষে ৰায়দান দিছে সেয়েহে এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰিব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ তথ্য পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাবলৈ ধন্যবাদ